নমস্কাৰ। গুৱাহাটীত অনুষ্ঠিত অসম গ্ৰন্থমেলাৰ বাংগ্ৰণত নিতৌ গল্প, উপন্যাস, কবিতা, প্ৰবন্ধৰ ন ন সম্ভাৰ প্ৰকাশ হৈ থকাৰ সময়তে আজি গুৱাহাটী প্ৰেছ ক্লাবত সুকুমাৰ বৰঠাকুৰৰ দুখন তবলা সম্বন্ধীয় গ্ৰন্থ উন্মোচন কৰা হ'ল। ভাৰতীয় অবদ্য বাদ্য তবলা আৰু দ্য জাৰ্ণি অফ তবলা ইন আছাম নামৰ গ্ৰন্থ দুখন উন্মোচন কৰে ক্ৰমে দেৱপ্ৰসাদ মিশ্ৰ আৰু প্ৰৱণ বৰদলৈয়ে। উন্মোচনী অনুষ্ঠানত বিশিষ্ট অতিথিৰ আসন শুৱনি কৰে ক্ৰমে সত্যকৃষ্ণ মিশ্ৰ, দামোদৰ বৰা আৰু গোবিন্দ শইকীয়াই। এই সভাত উপস্থিত থাকে ডক্টৰ মানৱেন্দ্ৰ গোস্বামী, অৰূপ কুমাৰ মিশ্ৰ, দীপক শৰ্মা, নিৰূপমা মিশ্ৰ, অনুভৱ পৰাশৰ, ৰূপালী বৰঠাকুৰ, জোনালী গোস্বামী শৰ্মাকে আদি কৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি। অনুষ্ঠানটি সুচাৰুৰূপে পৰিচালনা কৰে তৰুণ কলিতাই। ভাৰতীয় অবদ্য বাদ্য তবলা নামৰ কিতাপখনত তবলা বিষয়ৰ স্নাতকোত্তৰ অলংকাৰ নিপুণ বা প্ৰবীণ পাঠ্যক্ৰমৰ ভিত্তিত তথ্য সন্নিৱিষ্ট কৰা হৈছে। এই কিতাপখনত ইন্দিৰা গান্ধী কলা বিশ্ববিদ্যালয়, খৈৰাগড়, অখিল ভাৰতীয় গন্ধৰ্ব মহাবিদ্যালয় মণ্ডল, ভাতখান্দে সংগীত বিদ্যাপীঠ, প্ৰয়াগ সংগীত সমিতি আদি সকলো পাঠ্যানুক্ৰম অনুসাৰে লিখি উলিওৱা হৈছে। তদুপৰি আগৰ পৰীক্ষাসমূহৰ প্ৰশ্নোত্তৰো এই কিতাপখনত সন্নিৱিষ্ট কৰা হৈছে। দ্য জাৰ্ণি অফ তবলা ইন আছাম নামৰ গ্ৰন্থখনত বিভিন্ন উৎসৰ পৰা সংগ্ৰহ কৰা অসমত তবলাৰ ইতিহাস সম্বন্ধীয় তথ্য সন্নিৱিষ্ট কৰা হৈছে। দুয়োখন কিতাপ চান্দমাৰীত চলি থকা অসম গ্ৰন্থমেলাৰ চিন্তামণি প্ৰকাশনৰ বিপণীত উপলব্ধ। আশা কৰোঁ সংগীতপ্ৰেমীয়ে এই দুয়োখন গ্ৰন্থকে আঁকোৱালি ল'ব। ধন্যবাদ।